স্বাগতম আছো। আজি গৈছো সোনাইলে বুলি, থামিলে গম পালে চাগে সোনাই কেলে গৈছো কি কথা। আৰু লগত আছে এফালে জিতেন, কি খবৰ? জানো আৰু জিতেন হৈছে মানে কি, আমি যেতিয়া পঢ়িছিলো হায়েষ্ট মানে কি হ'ল, যেতিয়া স্কুলত পঢ়িছিলো মানে একদম প্ৰথম দ্বিতীয় তৃতীয় হয় নাই, আমি একেলগে পঢ়া জিতেন মই। আৰু জিতেনৰ মানে কি হ'ল, আখৰখিনি আৰু মজা আছিলে হয় নাই। এতিয়া এতিয়া লিখোঁ আৰু কেতিয়াবা লিখোঁ না, এতিয়া কি লিখোঁ কি কম মানে। ঠিকে আছে, মজা মজা। তো জিতানক লগ পালো বহুত দিনৰ মূৰত, আজি ভাল লাগিলে জিতান। এতিয়া জিতান এফালে আহিছে, জিতানক অকণ থৈ পিনি মানে অকণ ইয়াক নমাই থৈ মই গৈ থাকো মানে সোণাৰীলৈ বুলি। গতিকে হেৰি, তই নমতা বিয়া খাই পাইছ? নমতা বিয়া তই লগত যাব আজি, ই মানে সোণোৱা যাব লগত, সোণোৱা হয় নাই, সুনীল হয় ইভাগে নামটো হয় নাই, ইয়াকে ই মানে লগত যাব আজি। ধুনীয়াকে গৈ থাকো আৰু মানে কি ডুপ্লিকেট গিফ্ট মই দেখাইছো তাৰ আগতে। ভাল দাদা, কেন ভাল মজা সন্থাৰ ফালৰ পৰা বুলি লিখা আছে ইয়াত চাওক। আৰু এইফালে আছে সন্থাটো কিহৰা গিফ্ট দিলে গৈছে, এইফালে গিফ্ট ভাল লাগিছে নাই, পঢ়িছা নাই কি লিখা? পাহৰি নাযাব মানে কি লিখি দিলে, কি লিখি দিলে আপুনি? একো নাই বল মানে কি, মই মানে কি বিয়াত নাপাতিম নেকি? তোক কোৱা নাই, মই দৰাটোক কৈছো গৈ থাকো। ফাইনেলি আমি পাই গলো মানে এফালে, যত মানে বিয়া ঘৰলৈ আহিছো নমতা বিয়া কাৰণে আহিছো মেলিলে আমি। আৰু MLA ঘৰৰ বিয়া নহয় জানো কেকে? অঁ, MLA ঘৰ বিয়া আজি পুৰা খাম মানে, পুৰা খাম লগত আহিছে। তই খাবি নে? তোৰ নিৰামিষ ন? খাবলৈ আনিছো, খাবলৈ আনিছো, নিৰামিষ খাব, নিৰামিষ খাবলৈ আনিছো, শাক পাচলি খাবলৈ আনিছো। ইয়াৰ এতিয়া আমি যাওঁ, খোজকাঢ়ি যাওঁ মানে কি, গাড়ীখন ইয়াত ৰখাই দিলোঁ, গাড়ীখন বহুত বেছি দূৰ হয় মানে, চাওক ইয়াৰ পৰা মানে বহুত দূৰত আছে চাগে বিয়াখন, গতিকে যাওঁ লাহে লাহে খোজকাঢ়ি গৈ থাকোঁ। আৰু কিন্তু মোৰ নমতা মানুহ চাগে বহুত আহিছে, কাৰণ চাওক গোটেই লাইন বাই লাইন গাড়ী, ইমান লাইন মানে মতা মানুহটো চাগে ইমান নহয়, নমতাই চাগে বহুত আহিছে। পুলিচ চেকিং চাওক পুৰা মানে এইফালে ভিতৰলৈ বুলি সোমাই আহিলোঁ, সোমাই আহি দেখিছোঁ মানে ইয়াত চাওক পুৰা চেকিং হৈ আছে, পুৰা চেকিঙে চেকিং, আৰু মানুহৰ যিটো ভিৰ মানে কি ক'ম আৰু। আৰু চাওক পেণ্ডেলটো বহুত বেছি ধুনীয়া হয়। এতিয়া মই বনাব লাগে মোৰ প্ৰেংক ভিডিঅ', কিন্তু প্ৰেংক ভিডিঅ' বনাবলৈ মানে মোৰ ইণ্ট্ৰ' মাৰিবলৈ দিগদাৰ হৈছে, কাৰণ বহুত মানুহে চিনি পাই গৈছে, চেল্ফি মাৰিব আহিছে, ফটো নামাৰিলেও নহ'ব নহয়, কাৰণ আপোনালোকেতো মোক ইমানখিনি ডাঙৰ দিয়ে, মৰম কৰি পিনি ইমান ডাঙৰ বনাইছে, গতিকে সকলোৱে ফটো মাৰিছোঁ, কিন্তু এতিয়া প্ৰেংক কৰিব পৰা নাই, সেইটো অলপ অসুবিধা হৈ গ'ল আৰু, উপায় নাই কি ক'ম আৰু। বিয়াত মানে কি কওঁ, মই প্ৰেংক কৰিবলৈ বহুত বেছি মোৰ অসুবিধা হৈছিলে, কিন্তু ভাল লাগিছিলে এনেকুৱা এটা কাৰণতে, কাৰণ আপোনালোকে মাতিছে। আৰু এটা কথা, মোৰ এনেকুৱা লাগিছে মই আচলতে মিটাপত আহিছোঁ নে মই বিয়া খাব আহিছোঁ নে নম্বৰতে বিয়া খাব আহিছোঁ, কাৰণ বহুত বেছিয়ে চিনি পাই গৈছিলে। আৰু এটা কথা, কিন্তু আপোনালোকে মোক যদি ৰাস্তা দেখি কেনেবাকৈ চিনি নাপাবও পাৰে, কিন্তু বিয়াত গ'লে মোক বহুতে চিনি পাই যায়, কিয়নো কাৰণ বিয়ালৈ গ'লে বহুতেই চাগে মোলৈ মনত পৰে, নহয় জানো? আপোনাৰো চাগে মনত পৰে বিয়ালৈ গ'লে মোলৈ কি, কেনেবাকৈ কিজানি নম্বৰতে বিয়া খোৱাজন আহিছে নেকি বুলি ইয়াত। গতিকে কি ক'ব আৰু, বহুত বেছি ভাল লাগিলে, বহুতক লগ পালোঁ, চিৰিয়াছলি কৈছোঁ এদিনা বহুত বেছি চেলফি মাৰিছোঁ মই সেইদিনা। এইখন বিয়াত গৈ মই এটা কথা গম পালোঁ যে মোৰ ভিডিঅ' কেৱল সৰু ল'ৰা ছোৱালীয়ে নহয়, প্ৰত্যেকটো বয়সৰ মানুহে মোৰ ভিডিঅ' চায়। আৰু বহুত বেছি থেংক ইউ আপোনালোকক যে মোক ইমান ভাল পায় কাৰণে। আৰু এটা কথা, তাত মানে বিয়াখন যিহেতু MLA ঘৰ বিয়া আছিলে, MLA ছাৰকো লগ পালোঁ, তেখেতকো অকণমান প্ৰেৰণ কৰিলোঁ, আপোনালোকে ভিডিঅ' আহিলে চাবলৈ গম পাব। কিন্তু ছাৰৰ মানে অকণো ধৰি লওক মানে এনেকুৱা লেভেল বা এনেকুৱা বস্তু নাই, ছাৰ একদম সাধাৰণ মানুহৰ নিচিনাই হয়। তো বহুত বেছি ভাল লাগিলে তেখেতকো লগ পাই, তেখেতৰ লগতো অকণমান প্ৰেৰণ কৰিলোঁ, আপোনালোকে চাই নিশ্চয় ভাল পাব। আৰু এই ভণ্টিজনী আচলতে ছোৱালী আছিলে, মই মানে ল'ৰা বুলি ভাবি মানে এনেকৈ গাত ধৰি লৈছিলোঁ, তাৰপাছত গম পালোঁ যে তেখেত ছোৱালী বোলে, ছোৱালী বুলি কোৱাৰ পাছত মই এই ছোৱালী গম পোৱা নাছিলোঁ, হাতখন অঁতৰাই দিছোঁ তাৰপাছত। আৰু এইফালে ভণ্টিসকল সকলো মানে বহুতক লগ পাইছোঁ সেইদিনাখন, বহুত বেছি ভাল লাগিলে। আৰু কেনেবাকৈ যদি কাৰোবাক মই মাত দিয়া নহ'ল, প্লিজ বেয়া নহ'ব, কাৰণ মই প্ৰেংক বনোৱাৰ ধান্দাত আছিলোঁ, কিন্তু তথাপিতো যিমান পাৰোঁ সকলোকে মাতিছোঁ মই, মোৰ মতেতো থাকি যাব নালাগে কোনো, যদি কেনেদৰে ক'ৰবাত থাকি গৈছে এজন হ'লেও প্লিজ কোনেও যাতে বেয়া নাপায়। আৰু ফাইনেলি আহিলোঁ গিফ্ট দিবৰ কাৰণে, আৰু গিফ্টটো দিলোঁ মানে দৰাক, কিন্তু গিফ্টটো কি আছে মই আজি আপোনালোকক ইয়াত দেখাই নিদিওঁ, কাৰণ ইয়াত যদি দেখাই দিওঁ আপোনালোকৰ এক্সাইটমেণ্টটো আপোনালোকৰ নাইকিয়া হৈ যাব, গতিকে নেদেখালোঁ আপোনালোকক।
আৰু এফালে চাওক মানে হৌলা ছলিখিনিক লগ পালো তেওঁলোকে বহুতক লগ পাইছো মানে এনেকুৱা ধৰণৰ বহুত মানুহক লগ পাইছো সঁচাকৈ কি ক'ব মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয় আৰু বহুতক সকলোকে মানে যিসকলে মোৰ ভিডিঅ' আছে সকলোকে থেংক ইউ ছ' মাছ আপোনাৰ এনেকৈ যাতে মৰম দি থাকে সেইটো আশা ৰাখিছোঁ এনেকৈ মৰম কৰি থাকিব কিন্তু ভিডিঅ' দিয়া মোৰ অলপ লেট হয় প্লিজ কোনো যাতে বেয়া নাপায় আৰু সঁচাকৈ কি ক'ম এইখিনি যাতে মই পাইছোঁ আগতে চাওক মই কেনেকুৱা ধৰণৰ ভিডিঅ' বনাওঁ মানুহে মোক চিনি নাপায় কিন্তু আজি মানে কি ক'ম ভাবিলে কেতিয়াবা ইম'চনেল হৈ যাওঁ বহুত বেছি ভাল লাগিলে আৰু এতিয়া বিয়াখন ধুনীয়া খাই আছোঁ মানে এফালে চাওক খাই আছোঁ মজা কেকে ধুনীয়া খাই আছে এফালে লগত আছে টিপচাকি টিপচাকি হৈছে সোণাৰী এজন মজা ইউটিউবাৰ টিপচাকি আৰু এফালে কণ্টেণ্ট ক্ৰিয়েটৰ ফেচবুকাৰ এইফালে আছে ই আৰু ই মানে কি ক'লে গোটেই মোবাইলটো চাৰ্জ শেষ হ'লে চাৰ্জ এতিয়া কিমান আছে সেইটো কথা কওঁ চাৰ্জ 1% আছে গোটেই 1% কিনো ব্লগ বনাব এইটো দেখাই আছোঁ মানে আৰু ইয়াত মানুহ বহুত বেছি পালোঁ মানে মই দেখিলে মানে ইমান বেছি মানে নমস্কাৰ ভালনে বেছি ভাল মজা মানে জুই জুই মোৰ জুই ত' মানে কি হয় ইয়াত মানে বেছিয়ে মানুহ চিনি পাই গ'ল ত' চিনি পাই যোৱাৰ কাৰণে কি হৈছে অকণমান পেকটো ক'বলৈ দিগদাৰ হৈছে বাৰু বাকী এতিয়া ব্লগটো বনাবলৈ দিগদাৰ হৈ থাকিলে মানে এই চাৰ্জটো নাই কৰি পেলালে যে ই কি ক'ম আৰু তাৰপাছত গ'লোঁ পুলিচসকলক প্ৰেংক কৰিবৰ কাৰণে পুলিচসকলক প্ৰেংক কৰিব যাওঁতে মানে কি হ'ল আৰু কি ক'ম আপোনালোকক মই ফাইনেলি বিয়াৰ পৰা ওলাই ল'লোঁ ধুনীয়াকৈ এফালে ভাইটিসকল লগ পালোঁ এইফালে এই ভাইটিয়ে মোক মানে মেছেজ কৰিছিলে ফোন কৰিছিলে হোৱাটছএপত হয় ভাইটি তোমাৰ নামটো কোৱা নমস্কাৰ ৰাহুল ভাইটিৰ নামটো সকলোকে লগ পাই বহুত বেছি ভাল লাগিলে মানে এইফালে চাওক ভাইটিসকল বহুতে আছে এইফালে বিয়া এনেকৈ এতিয়া ৰাতি বাজিলে প্ৰায় 11টা বাজিব হ'ল তো এতিয়া গৈ থাকোঁ অঁ উঠাই দিলোঁ আপোনাৰ এইটো উঠাই দিলোঁ অঁ উঠাই দিলোঁ চবফালে উঠাই দিছে ধুনীয়াকৈ আৰু বহুত বেছি ভাল লাগিলে মানে চৰাইদেউত ইমান মৰম মানে চিৰিয়াছলি বহুত বেছি ভাল লাগিলে আৰু চিনাকি মানে বহুত বেছি পাই গ'লোঁ কিন্তু ভাবিটো ভাল লাগিছে মনটো প্ৰেংক নহ'ল ইমান খাচ কিন্তু ভাল লাগিছে ভাবিটো বাই বাই গৈ থাকোঁ দেই গৈ থাকোঁ আজি ফাইনেলি ৰিলিজ হ'ব ৰং নাম্বাৰ যিখন মই লৈ প্ৰেংক কৰিছিলোঁ মই আস্তিয়ানা ডিহিঙীয়াৰ লগত প্ৰেংক কৰিছিলোঁ বহুত ব্লগ বনালোঁ সেইখন আজি ফাইনেলি ৰিলিজ হ'বলৈ গৈ আছে আৰু ৰিলিজত আহিছে এইফালে চাওক ৰাতুল আহিছে কি খবৰ মজা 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 এইফালে আহিছে প্ৰণৱ কেনেকুৱা ই আহিছে হঁহা কাৰণটো মই অষ্ট্ৰিয়ানাৰ লগত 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 লৈ পেইণ্ট কৰিছে ৰিলচ কৰিলে ছোৱালীবিলি ক'লে ইমানে মাজত হৈ ৰিলচ বনায় একো নাই একো নাই একো নাই আৰু এইফালে বহুত মানুহ আছে মই ধুনীয়াকৈ চিনাকি কৰিলোঁ আগৰ আপোনালোকে চিনি পায় যিহেতু বহুতে দেখিছে এইফালে ডাইৰেক্টৰ দা সুজিত দা আছে এইফালে মিউজিক মিউজিক ডাইৰেক্টৰ আছে নমস্কাৰ আয়ান আছে এইফালে এইফালে ভাইটি আছে ভাল ন আৰু সেইফালে আছে দাদা নমস্কাৰ নমস্কাৰ মানে এতিয়া আপলোড হৈ আছে নেকি আপলোড চলি আছে চাওক আপলোড হৈ আছে আৰু আমি আহি পালোঁ এই মৰাণৰ ফিউজন ষ্টুডিঅ'ৰ ওচৰত এইফালে আমি গোটেইকেইজন আছোঁ মানে ইয়াত এফালে ভাইটি আছে ডিব্ৰুগড়ৰ এফালে জীৱন আছে আৰু এফালে আছে এখেত আৰু তোমাক মানে কি ল'ৰাটোৱে কি কৈছিলে এতিয়া কি কৈছিলে ফটোখন দেখাইছিলে মোক অঁ তাৰপিছত ক'লে খোৱাবলৈ কৈছে আৰু তাৰপিছত কিবা কিবি ক'লে অলপ অঁ কিবা কিবি মানে ল'ৰাটো কি হয় বোবা হয় চাগে হয় নাই ল'ৰাটো বোবা হয় মানে ল'ৰাটো বোবা হয় হা বেয়া হ'ব নি নহ'লে এই ল'ৰাটো এইটোৱে হয় মানে হয় ল'ৰাটো মাটি লৈ গৈছে ইয়াত চাওক অঁ গাড়ীখন দেখাব গৈছে মানে অঁ অঁ গাড়ীখন উঠিম বুলি কৈছে নি অঁ উঠিম বুলি কৈছে গাড়ীখনত পিছত পিছত ইমান ধুনীয়া ল'ৰা বেচাৰা অঁ বেয়া লাগে বেয়া লাগে পইচা খুজিব চাগে এতিয়া তুমি গম পাইছা নাই পোৱা নহয় প্ৰেংক হৈ গ'ল অলপ কিমান দিছা 100 টকা এয়া চাওক মানে বোবা হয় যিহেতু সেইকাৰণে 100 টকা দি দিছে তোমাৰ মানে কেলৈ দিলা তুমি চবেইতো নিদিয়া এনেকৈ বোবা মানুহক এতিয়া এওঁ নিদিলে চোৱা তোমাৰ তুমি দিলা তুমি কেলৈ দিলা কেলৈ দিলা মানে কি বেয়া লাগিলে আমি চালো শ্বৰ্ট ফিল্মখন চাই মানে মজা লাগিছে এইফালে চাওক পোষ্টাৰ দেখিছে নহয়
RBD records presence wrong number hunega dekhisa poster eto mo asu mu dekhol sorko boga boga lagise mane ki kom bhal lagise dekhi baki sob holo kula kula lagise baro o imanda ase e phale hokolo bohi ase dekhise agena ali samo jane boriya maja maja e phale ra kena maja ekdom maja ra kena ba tumak bahut bhal lagise thank you thank you aro main manu e phale ase kusum da gana ta asle et mane kusum da kena ba maja maja e kena lagila sai ভাল লাগিলে মানে গানটো একদম পুরা মজা লাগে ডিস্কো সংটো আপোনাৰ মানে গাই কেন লাগিলে আপোনাৰ গানটো মই ভাল লাগিলে মই যেতিয়া এনেকুৱা ধৰণৰ গান গোৱা নাই তো মোৰ কাৰণে অকণমান নতুন লাগিলে ভাল লাগিলে মই গানটো গাই আৰু আশা ৰাখিছো ৰাইজো ভাল পাব আপোনাৰ শ্বপিং কেন মজা লাগিলে নে ভাল লাগিলে ভাল লাগিলে এক্টিং বহুত ভাল কৰিছে যদিও নতুন নতুন বহুকেইজন এক্টৰে এক্টিং কৰিছে চিনেমাখনত যথেষ্ট ভাল কৰিছে আমাৰ ইমৰানে সবতকৈ নতুন এক্টৰ সেইটো হয় কিন্তু ইমান এক্টিঙৰ আল্টিমেট আৰু এইফালে আছে দাদা আছে আৰু জীৱন ৰং ৰহে চিনাই কোৱালৈ জীৱন ৰং আহিলে হয়নে চা তোমাক তুমি কোৱাচোন মোক মই সঁচা কথা কৈছো ইমৰাণ ককাইটো মই মানে তাৰিফ প্ৰযোজক বুলি কোৱা নাই সঁচাকে মানে প্ৰথমবাৰ অভিনয় কৰিছো বুলি কৈছে একদম খুব সুন্দৰ কৈছে আপোনালোকে চাওক আৰু কমেণ্ট বক্সত বেয়া হ'লে কওক ভাল হ'লে কওক অ'কে দাদা আপোনাক কেনেকুৱা লাগিলে সঁচা কথা ক'ব গ'লে খুব এটা জমনিও আছে আৰু ইয়াত ড্ৰামা আছে বহুত কিবা কিবি আছে সকলোবিলাক কৈ নিদিওঁ কিন্তু খুব ভাল লাগিলে চাই আৰু খুব মজা এটা পাব কিন্তু শেষলৈকে চাব হয় মজা এফালে এওঁটো আছে এওঁ গোটেইখিনি কাম মিউজিকে এওঁ কৰিছে গোটেইখিনি এফালে আছে এখেতে গোটেইখিনি লাগি দিছে আচলতে মহানৱ আছে মহানৱ এক্টিং মজা আল্টিমেট আৰু আৰু এতিয়া আমাৰ ইয়াত কিছুমান কাম চলি আছে ইয়াৰ ওলাই আপোনালোকক মই কৈ আছোঁ।